মই এটা কথা কওঁ, মোৰটো সন্মান শ্ৰদ্ধা পদ্মদাৰ লগত আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো আছে। বিজেপি দলৰ সমষ্টি আমি বিজেপি দলে নষ্ট হ'ব নিদিওঁ। আমাৰ মিত্ৰতাৰ ধৰ্ম আছে, তেওঁলোকৰ সমষ্টি আমি তেজপুৰত যেনেকৈ আমি আমাৰ ৰাভা ডাঙৰীয়াক সহায় কৰোঁ বা অন্য জেগাত ভগৱৰ বিধায়কসকলক সহায় কৰোঁ, তেখেতসকলেও আমাক আমাৰ সমষ্টিত সহায় কৰাটো উচিত। গতিকে তাৰ কাৰণে মই অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক অনুৰোধ জনাম, আমি যেনেকৈ তেখেতলোকৰ সমষ্টিত যিমান পাৰোঁ সহায় কৰোঁ, আমাৰ সমষ্টিতো তেওঁলোকে সহায় কৰক। এনেকুৱা কোনো কথা নাই, ভৱিষ্যতে এই সমষ্টিটো বিজেপিৰ হৈ থাকিব, অন্তত সেইটো মই ক'ব পাৰোঁ। মই কৈছোঁ নহয়, হ'বই নোৱাৰে। মোৰ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লগাব পাৰে বিজেপিয়ে, এ জি পি দলে কৰিব পাৰে, কোনো ব্যক্তি বিশেষে নোৱাৰে। ময়ো ক'ব ৰতুল বৰা ফটো লগাম মিত্ৰ বুলি, ব্যক্তি বিশেষে নোৱাৰে। কোনো ব্যক্তি বিশেষৰ লগত আমি নাই। মই ৰাজহুৱাভাৱে আজি কৈছোঁ, মোৰ ল'ৰাৰ শপত খাই কৈছোঁ, আৰু মই কেনেকৈ ল'ম, পাৰ্টিটো আমাৰ নহয়। কিন্তু মই আকৌ কৈছোঁ, মই এটা কথা কৈছোঁ অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক ক'ম যে সমষ্টিটো নষ্ট কৰিব নালাগে, আমাৰ সমষ্টি আমাৰ হাতত থাকিব, গতিকে আপোনালোকে অলপ কণ্ট্ৰল কৰিব লাগে। মই এইবিলাক নাম নকওঁ। মই এটা কথা কওঁ, মোৰটো সন্মান শ্ৰদ্ধা পদ্মদাৰ লগত আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো আছে। বিজেপি দলৰ সমষ্টি আমি বিজেপি দলে নষ্ট হ'ব নিদিওঁ। আমাৰ মিত্ৰতাৰ ধৰ্ম আছে, তেওঁলোকৰ সমষ্টি আমি তেজপুৰত যেনেকৈ আমি আমাৰ ৰাভা ডাঙৰীয়াক সহায় কৰোঁ বা অন্য জেগাত ভগৱৰ বিধায়কসকলক সহায় কৰোঁ, তেখেতসকলেও আমাক আমাৰ সমষ্টিত সহায় কৰাটো উচিত। গতিকে তাৰ কাৰণে মই অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক অনুৰোধ জনাম, আমি যেনেকৈ তেখেতলোকৰ সমষ্টিত যিমান পাৰোঁ সহায় কৰোঁ, আমাৰ সমষ্টিতো তেওঁলোকে সহায় কৰক। এনেকুৱা কোনো কথা নাই, ভৱিষ্যতে এই সমষ্টিটো বিজেপিৰ হৈ থাকিব, অন্তত সেইটো মই ক'ব পাৰোঁ। মই কৈছোঁ নহয়, হ'বই নোৱাৰে। মোৰ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লগাব পাৰে বিজেপিয়ে, এ জি পি দলে কৰিব পাৰে, কোনো ব্যক্তি বিশেষে নোৱাৰে। ময়ো ক'ব ৰতুল বৰা ফটো লগাম মিত্ৰ বুলি, ব্যক্তি বিশেষে নোৱাৰে। কোনো ব্যক্তি বিশেষৰ লগত আমি নাই। মই ৰাজহুৱাভাৱে আজি কৈছোঁ, মোৰ ল'ৰাৰ শপত খাই কৈছোঁ, আৰু মই কেনেকৈ ল'ম, পাৰ্টিটো আমাৰ নহয়। কিন্তু মই আকৌ কৈছোঁ, মই এটা কথা কৈছোঁ অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক ক'ম যে সমষ্টিটো নষ্ট কৰিব নালাগে, আমাৰ সমষ্টি আমাৰ হাতত থাকিব, গতিকে আপোনালোকে অলপ কণ্ট্ৰল কৰিব লাগে। মই এইবিলাক নাম নকওঁ। মই এটা কথা কওঁ, মোৰটো সন্মান শ্ৰদ্ধা পদ্মদাৰ লগত আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰো আছে। বিজেপি দলৰ সমষ্টি আমি বিজেপি দলে নষ্ট হ'ব নিদিওঁ। আমাৰ মিত্ৰতাৰ ধৰ্ম আছে, তেওঁলোকৰ সমষ্টি আমি তেজপুৰত যেনেকৈ আমি আমাৰ ৰাভা ডাঙৰীয়াক সহায় কৰোঁ বা অন্য জেগাত ভগৱৰ বিধায়কসকলক সহায় কৰোঁ, তেখেতসকলেও আমাক আমাৰ সমষ্টিত সহায় কৰাটো উচিত। গতিকে তাৰ কাৰণে মই অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক অনুৰোধ জনাম, আমি যেনেকৈ তেখেতলোকৰ সমষ্টিত যিমান পাৰোঁ সহায় কৰোঁ, আমাৰ সমষ্টিতো তেওঁলোকে সহায় কৰক। এনেকুৱা কোনো কথা নাই, ভৱিষ্যতে এই সমষ্টিটো বিজেপিৰ হৈ থাকিব, অন্তত সেইটো মই ক'ব পাৰোঁ। মই কৈছোঁ নহয়, হ'বই নোৱাৰে। মোৰ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লগাব পাৰে বিজেপিয়ে, এ জি পি দলে কৰিব পাৰে, কোনো ব্যক্তি বিশেষে নোৱাৰে। ময়ো ক'ব ৰতুল বৰা ফটো লগাম মিত্ৰ বুলি, ব্যক্তি বিশেষে নোৱাৰে। কোনো ব্যক্তি বিশেষৰ লগত আমি নাই। মই ৰাজহুৱাভাৱে আজি কৈছোঁ, মোৰ ল'ৰাৰ শপত খাই কৈছোঁ, আৰু মই কেনেকৈ ল'ম, পাৰ্টিটো আমাৰ নহয়। কিন্তু মই আকৌ কৈছোঁ, মই এটা কথা কৈছোঁ অতুল বৰা ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াক ক'ম যে সমষ্টিটো নষ্ট কৰিব নালাগে, আমাৰ সমষ্টি আমাৰ হাতত থাকিব, গতিকে আপোনালোকে অলপ কণ্ট্ৰল কৰিব লাগে। মই এইবিলাক নাম নকওঁ।